নমস্কাৰ, নিউজিনচা আছামৰ দৰ্শকসকলক মই ফুটিকাৰে পুনৰ স্বাগতম জনাইছোঁ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে মাইক্ৰ'ফাইনেন্স সন্দৰ্ভত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। হয় দৰ্শকসকল, 28 নৱেম্বৰৰ পৰা যি ঋণ মাফৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব সেই সন্দৰ্ভত আমাৰ হাতত আহি পৰিছে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰি শেষলৈকে চাই যাব। আৰু যদি এই চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আমি যেতিয়াই ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে আপোনালোকে চাবলৈ পায়। আৰু বেছি সময় পলম নকৰি আহক আমাৰ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে 28 নৱেম্বৰৰ পৰা মাইক্ৰ'ফাইনেন্সৰ ঋণ মাফ প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব। তেওঁলোকৰ মাজৰ পৰা যিসকলৰ ঋণ মাফ নহয় সেই সন্দৰ্ভত ইয়াৰ আগৰ ভিডিঅ'টিত সম্পূৰ্ণ বিৱৰণ দিয়া আছে, আপোনালোকে সেই ভিডিঅ'টো চাব পাৰে। এই ঋণ মাফ পোনপ্ৰথমে 9খন জিলাৰ পৰা আৰম্ভ হ'ব আৰু 28 নৱেম্বৰ তাৰিখৰ পৰা আৰম্ভ কৰা হ'ব। এই ঋণ মাফ পাবৰ বাবে আপোনালোকৰ বেংক একাউণ্ট এক্টিভ হৈ থাকিব লাগিব, অৰ্থাৎ বেংকৰ লেনদেন চলি থাকিব লাগিব। যিসকলে বেংকৰ লেনদেন বজাই ৰাখিছে সেইসকলে 28 তাৰিখৰ পৰা চেক পাব, আৰু যিসকলে বেংকৰ লেনদেন বজাই ৰাখিব পৰা নাই, অৰ্থাৎ যিসকলৰ বেংক এক্টিভ বেংক নহয়, তেওঁলোকে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। তেওঁলোকৰ বাবে এটা পৰ্টেল মুকলি কৰি দিয়া হ'ব। সেই পৰ্টেলটিৰ জৰিয়তে তেওঁলোকে আবেদন জনাই এই ঋণ মাফ লাভ কৰিব পাৰিব। আবেদনৰ বাবে ৱেব পৰ্টেল এতিয়ালৈকে খুলি দিয়া হোৱা নাই। ঋণ মাফৰ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগেই ৱেব পৰ্টেলটো খুলি দিয়া হ'ব, তেতিয়ালৈকে আপোনালোকে চিন্তা কৰিব নালাগে। আৰু এই 28 তাৰিখৰ পৰা যি ঋণ মাফৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব এই প্ৰক্ৰিয়া প্ৰতিমাহে এনেদৰে চলি থাকিব। পোনপ্ৰথমে 9খন জিলাত আৰম্ভ হ'ব, ইয়াৰ পাছত অহা মাহত আৰু বেলেগ 9খন জিলাত আৰম্ভ হ'ব, এনেদৰে এই প্ৰক্ৰিয়া চলি থাকিব। গতিকে এই সন্দৰ্ভত আৰু যদি কিবা প্ৰশ্ন সুধিবলগীয়া আছে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় সুধিব। তেতিয়ালৈকে চাই থাকিব নিউজ ইনচা আছাম। ধন্যবাদ।